নমস্কাৰ বন্ধুসকল, পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ইয়া দেখিছেই বিয়াৰ পেণ্ডেল হয়, আৰু আচলতে মোৰ বাৰ বিয়া হয়, আৰু সেয়ে ভাবিলোঁ আজি আপোনালোকৰ আগত এটা নতুন ভিডিঅ' লৈ আহোঁ। বহুদিন হ'ল মই কোনো ধৰণৰ ভিডিঅ' আপলোড কৰা নাছিলোঁ। ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাব, আৰু সকলোৱে যাতে ভিডিঅ'টো শেষলৈকে চায়। এতিয়া কইনা মেহেন্দি লগাবলৈ ৰেডি। এয়া মেহেন্দি লগোৱাজনী বাৰু মই হয়। এয়া কইনাৰ এখন মেহেন্দি কমপ্লিট হৈ গ'ল। আচলতে মই বাঘহে লগাই দিছোঁ, মই এনেকুৱা প্ৰফেচনেল নহয় বাৰু, লগাইছোঁ আৰু তাইক। এয়া এখন হাত কমপ্লিট হৈ গ'ল। কৰিলোঁ আৰু যেনে তেনে কিবা কৰি। এতিয়া তাই জোৰোণৰ কাৰণে ৰেডি হৈছে, আৰু তাই জোৰোণৰ মেকআপ কৰিছে ৰশ্মি তামাং, তাই টিংখাঙৰ হয়। আৰু ফাইনেলি এয়া হ'ল তাইৰ জোৰোণটো। কেনেকুৱা লাগিছিল তাইক সকলোৱে জনাব। এয়া আমাৰ পেণ্ডেলৰ কিছু দৃশ্য, এয়া জোৰোণ অহাৰ আগমুহূৰ্তৰ কিছু দৃশ্য। আৰু এতিয়ালৈকে পেণ্ডেলটো সম্পূৰ্ণ হোৱা নাই, আৰু বহুতখিনি কামেই বাকী আছে। আৰু প্ৰায় 10 বজাত দৰাৰ ঘৰৰ সকলোখিনি জোৰোণৰ বাবে আহি পালেহি। আৰু এয়া দৰাৰ ঘৰৰ সকলোকে আদৰাৰ সময়ৰ কিছু মুহূৰ্ত। আৰু এতিয়া আমাৰ কইনাক ৰভাৰ তলিলৈ অনা হ'ল জোৰোণৰ বাবে, আৰু তাৰে কিছুমান মুহূৰ্ত চাওঁচোন আহক। এইগৰাকী হৈছে বাৰ শাহুমা, অৰ্থাৎ মোৰ ভিন্দিঅ'ৰ মা হয়। আৰু এতিয়া বাঘ সেন্দুৰ দিছে। আচলতে মই প্ৰত্যেকটো মুহূৰ্ত আপোনালোকৰ আগত দেখাব পৰা নাই, যদিও মই যিমানখিনি পাৰিছোঁ সেয়া আপোনালোকৰ আগত দেখাবলৈ চেষ্টা কৰিছোঁ। সকলোৱে তাইক আশীৰ্বাদ কৰিব, তাইৰ নতুন জীৱনটো যাতে সুখৰ হওক, সুন্দৰ হওক।
আধৰুৱা হৈ আছে পেণ্ডেমিক সম্পূৰ্ণ হোৱাৰ পিছত মই পুনৰ ভিডিঅ' কৰিম আপোনালোক সকলোৱে চাব বুলি আশা ৰাখিলোঁ আৰু ভিডিঅ'টো চাই কেনে পালে সেয়া জনাবলৈ নাপাহৰিব লগতে ভিডিঅ'টি লাইক কমেণ্ট আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব পুনৰবাৰ আপোনালোকক লগ পাম বিয়াৰ এটা নতুন ভিডিঅ'লৈ ইমানেই মায়াময় উষাহৰ মেৰা যা যাবৰি মোৰেনো হেঁপাহৰ।